এই ভিডিওটো জানিব পাৰিব উত্তৰাখণ্ডৰ সকলোতকৈ পপুলাৰ হিল ষ্টেচন আৰু ৰোমান্টিক হিল ষ্টেচন মুছুৰীৰ বিষয়ে আৰু মুছুৰী কুইন অফ হিলস বুলিও কোৱা হয় মুছুৰী উত্তৰাখণ্ডৰ বহুত ধুনীয়া এখন হিল ষ্টেচন হয় ৱেডাৰ সকলো সময়তে ঠাণ্ডা হৈ থাকে মুছুৰী যাবৰ কাৰণে প্লেন কৰি আছে তেন্তে এই ভিডিঅ'টোত সকলো ইনফৰমেশ্যন গম পাব মুছুৰী কেনেকৈ যাব তাত ক'ত থাকিব তাত চাব লগা প্লেচবোৰ সকলো ডাঙৰ সৰু টুৰ ইনফৰমেশ্যন এই ভিডিঅ'টোত পাব গতিকে স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব জানি লওক মুছুৰী কেনেকৈ যাব আপুনি মুছুৰী ফ্লাইট বা ট্ৰেইনেৰে যাব পাৰে আপুনি প্লেনেৰে আহিব বিচাৰে তেন্তে ডেৰাডুনৰ জলিগ্ৰাণ্ড এয়াৰপৰ্ট মুছুৰীৰ সকলোতকৈ নিয়াৰেষ্ট এয়াৰপৰ্ট হয় এয়াৰপৰ্টৰ পৰা মুছুৰীৰ দূৰত্ব প্ৰায় 60 কিলোমিটাৰ হয় আপুনি ইজিলি বাছ কেব মুছুৰীলৈ পাই যাব আপুনি ট্ৰেইনেৰে আহিব বিচাৰে আপুনি ডেৰাডুন ট্ৰেইন ষ্টেচনলৈ আহিব লাগিব ডেৰাডুন ট্ৰেইন ষ্টেচনৰ পৰা মুছুৰীৰ দূৰত্ব প্ৰায় 35 কিলোমিটাৰ হয় এই ট্ৰেইন ষ্টেচনত নামি আপুনি বাছ বা কেবেৰে মুছুৰীলৈ যাব পাৰিব আপুনি এতিয়া মুছুৰী গৈ পোৱাৰ পিছত ক'ত ষ্টে কৰিবৰ কাৰণে বেষ্ট অপশ্যন হৈছে মল ৰোড এই মল ৰোডত আপুনি বহু ধৰণৰ হোটেলৰ অপশ্যন পাব তাৰোপৰিও ইয়াত সকলো ধৰণৰ শ্বপিং মলকে ধৰি ফুড ইত্যাদি পোৱা যায় তাৰোপৰিও আপুনি শ্বপিং কৰিবৰ কাৰণে ইয়াত বিভিন্ন ধৰণৰ শ্ব'ৰুম দেখা পাব গতিকে মল ৰোডত ষ্টে কৰিলে সকলো ফালৰ পৰা আপোনাৰ সুবিধা হ'ব পালোৱাৰ কথা ক'লে মুছুৰীত সকলো ধৰণৰ ভেজ নন ভেজ ৰেষ্টুৰেণ্ট এভেইলেবল আছে ইয়াত গৈ আপুনি খোৱা লোৱাৰ কাৰণে একো অসুবিধা নাপায় মুছুৰী গৈ পোৱাৰ পিছত আপোনালোকে কি কি ঠাই চাব চাবৰ কাৰণে আপুনি ফাৰ্ষ্ট মল ৰোডৰ পৰা টেক্সি শ্বেয়াৰ টেক্সি তাৰ উপৰিও বাইক ৰেণ্টত পাই যাব পিছতে আপুনি যাব পাৰিব গানহিল গানহিল এটা ভিউ পইণ্ট হয় এই মুছুৰী মাল ৰোডৰ পৰা প্ৰায় 1.5 কিলোমিটাৰ ডিষ্টেঞ্চত আছে ইয়াত গৈ আপুনি ধুনীয়া ধুনীয়া পাহাৰৰ সৌন্দৰ্য লগতে হিমালয়ত বৰফৰ পাহাৰবোৰ ভালকৈ ভিউ কৰিব পাৰিব আপুনি যাব পাৰিব গানহিলৰ পৰা প্ৰায় 4 কিলোমিটাৰ ডিষ্টেঞ্চত আছে লাল টিপ্পা লাল টিপ্পা মুছুৰীৰ চবতকৈ হাই পিক পইণ্ট হয় এই পিক পইণ্টৰ পৰা আপুনি ধুনীয়া ভিউ দেখা পাব কিন্তু আপুনি চিনিক ভিউ চোৱাৰ লগতে ইয়াত পোৱা মেগী আৰু ম'ম' নিশ্চয় ট্ৰাই কৰিব আপুনি যাব পাৰিব কেম্পটি ফল কেম্পটি ফল অকল মুছুৰীৰে নহয় উত্তৰাখণ্ডৰ চবতকৈ ফেমাছ ৱাটাৰফল হয় এই ৱাটাৰফলটো মুছুৰীৰ পৰা প্ৰায় 20 কিলোমিটাৰ দূৰত্বত আছে আৰু এই ৱাটাৰফলটো 40 ফুট ওপৰৰ পৰা পৰে কিন্তু আপুনি এই ঝৰ্ণাটোৰ সৌন্দৰ্য চোৱাৰ বাহিৰে ইয়াত গৈ আপুনি গা ধুবও পাৰিব উপৰিও আপুনি ইয়াত গৈ ৰোপৱেত উঠি এনজয় কৰিব পাৰিব প্লিজ আপুনি যাব পাৰিব মুছুৰী লেক মুছুৰী লেকৰ এণ্ট্ৰি ফিজ 50 ৰুপিজ হয় লেকত গৈ আপুনি ব'টিং কৰিব পাৰিব যাৰ কষ্ট বেলেগ হয় আৰু তাৰ উপৰি আপুনি লেকৰ পাৰত থকা বিভিন্ন শ্বপিঙৰ দোকান আছে তাত গৈ আপুনি শ্বপিং কৰিব পাৰিব ইয়াৰ পাছত আপুনি ফাৰ্ষ্ট ডে এইবোৰ ঠাই চোৱাৰ পিছত গধূলি হোৱাৰ আগত আপুনি নিজৰ হোটেললৈ গুচি যাব হোটেলত গৈ আপুনি ৰেষ্ট লৈ মুছুৰীৰ মল ৰোডত গৈ আপুনি তাৰ বিউটি এনজয় কৰিব পাৰিব তাৰপিছত আপুনি নেক্সট ডে যাব পাৰিব মুছুৰী ফল মুছুৰী মল ৰোডৰ পৰা প্ৰায় 6 কিলোমিটাৰ দূৰত্বত আছে ৱাটাৰফলটো চাৰিওফালে জংঘলেৰে আৱৰি আছে যাবৰ কাৰণে আপুনি অলপ ট্ৰেক কৰিব লাগিব এই ঝৰ্ণাটো ফটোগ্ৰাফীৰ কাৰণে বহুত ধুনীয়া হয় ৱাটাৰফলটো ভিজিট কৰাৰ পিছত প্ৰায় ইয়াৰ পৰা 10 মিনিট ৱাকিঙত আৰু এটা ৱাটাৰফল আছে যাৰ নাম হৈছে জাৰিফল জাৰিপানী ৱাটাৰফললৈ যাওঁতে আপুনি গোটেই ৰাস্তালৈ কাৰ লৈ যাব নোৱাৰে অলপ ডিষ্টেঞ্চ গৈয়ে কাৰ বা বাইক পাৰ্কিং কৰি আপুনি প্ৰায় 30 মিনিটমান ৱাকিং কৰিলে এই ৱাটাৰফলটো দেখা পাব ৱাটাৰফলটো দেখাত বহুত ধুনীয়া হয় ইয়াৰ নেচাৰেল বিউটি বহুত ধুনীয়া লাগে আপুনি যাব পাৰিব ভাট্টাফল ভাট্টাফল মুছুৰী মল ৰোডৰ পৰা প্ৰায় 10 কিলোমিটাৰ ডিষ্টেঞ্চত আছে এণ্ট্ৰি ল'বৰ কাৰণে 30 ৰুপিজ দিব লাগিব ইয়াত গৈ আপুনি ঝৰ্ণাৰ বিউটি চোৱাৰ লগতে ইয়াৰ ওচৰত থকা ফুড ইট্ৰিৰ পৰা ম'ম' চুপ মেগী নুডল এইচব টেষ্ট কৰিব পাৰিব আপুনি যাব পাৰিব ক্লাছ এণ্ডত ক্লাছ এণ্ড মুছুৰীৰ পৰা প্ৰায় 6 কিলোমিটাৰ ডিষ্টেঞ্চত আছে ক্লাছ এণ্ড মুছুৰীৰ এণ্ড পইণ্ট হয় ইয়াত গৈ আপুনি ডাঙৰ ডাঙৰ জংঘলৰ লগত ক্লাউড দেখা পাব আপোনাৰ এনেকুৱা অনুভৱ হ'ব যেন মেঘৰ মাজত আপুনি সোমাই গৈছে ইয়াৰ ভিউ বহুত ধুনীয়া হয় এয়া আছিল মুছুৰীৰ মেইন মেইন চাব লগা টুৰিষ্ট পইণ্টবোৰ আজিলৈকে কেৱল এইখিনিয়ে ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব যদি এনেকুৱা ধৰণৰ টুৰ ইনফৰ্মেটিভ ভিডিঅ' চাই ভাল পায় তেনেহ'লে আহিবলগীয়া ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব